চেনেল ফাহানাছ ৱৰ্ল্ড। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি আহিছোঁ মই গুৱাহাটী হেৰিটেজ বুলি এখন মিউজিয়াম আছে, তালৈ আহিছোঁ। আৰু তাতে চাই পিছফালে দেখা পাইছে এখন ধুনীয়া ব্ৰহ্মপুত্ৰ লগতে, আৰু চিনেৰীটো কি ধুনীয়া মই আপোনালোকক গোটেইখিনি চিনেৰীটো দেখুৱাবলৈ চেষ্টা কৰিম। আৰু মিউজিয়ামো আছে ভিতৰত, আৰু আমাৰ পুৰণা অসমীয়া বৈদিক যন্ত্ৰবোৰো আছে। তো বহুত ধুনীয়া গোটেইখিনি, আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে। আশা কৰোঁ আজি এই ভিডিঅ'টো ভাল পাব, আৰু যদি ভাল পায় প্লিজ ডোণ্ট ফৰগেট টু লাইক ইট, ছাবস্ক্ৰাইব ইট, শ্বেয়াৰ, কমেণ্ট। এণ্ট্ৰেঞ্চটো মই অলৰেডি দেখালোৱে, কিন্তু ভিতৰত সোমাই পেলাই ভিউটো বহুত ধুনীয়া তাত। আৰু পূৰা ফুল নেমটো হ'ল ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ বুলি। তো বহুত ধুনীয়া তাত গৈ পেলাই আপোনালোকে বহুত ভাল পাব। আৰু এইটো এটা মিউজিয়াম হয়, মিউজিয়ামত তাত বহুত ধুনীয়া ধুনীয়া পেইণ্টিং, আৰ্ট গেলেৰীবোৰ কৰি থোৱা হৈছে, পেইণ্টবোৰ কৰি থোৱা হৈছে। আৰু তাতে ৰিভাৰ হেৰিটেজৰ চব মানে দিয়া হৈছে ডিটেইলছবোৰ, কি আছে কি নাই, কোনে বনাইছিলে। চ' তাতে গৈ পেলাই আপোনালোকে বেয়া নাপাব। আৰু তাত যিমান আমাৰ অসমীয়া ট্ৰেডিশ্যনৰ যি বস্তু আছে চব তাত পাব। মানে চবৰে নামবোৰ পাৰ্টিকুলাৰলি মেনশ্যন কৰি দিয়া হৈছে। এইখিনি আৰ্টৰ হয়। এইটো এটা তাঁতশাল বুলি কয়, যাতে আমাৰ যিটো অসমীয়া মানুহৰ হাতেৰে বয়, তো তাঁতশালটো তাতে থৈ দিয়া হৈছে। আৰু ওপৰত এইবোৰ জকাই আৰু কি কয়, মাছ ধৰা যোনখিনি মানে সঁজুলি আগতে ইউজ কৰিছিলে, এতিয়াও ইউজ কৰে, সেইখিনি তাত দিয়া হৈছে। মানে ওপৰত ধুনীয়াকৈ সজাই দিয়া হৈছে। আৰু এইটো এটা ড্ৰয়িং ৰুম আছিলে, তো তাত ড্ৰয়িং ৰুমটো কি ধুনীয়াকৈ কৰা হৈছে। এইটো এটা ডাইনিং ৰুম। ডাইনিং ৰুমৰ পৰা আকৌ বহুত টাইপৰ ৰুম আছে তাত ধুনীয়াকৈ বহি আপুনি কিতাপ পঢ়োঁ বুলি ক'লেও পঢ়িব পাৰে। মানে দিনটো যদি স্পেণ্ড কৰিব বিচাৰে তাত গৈ পেলাই ইয়াত আহি পেলাই ধুনীয়াকৈ স্পেণ্ড কৰিব পাৰে। এইটো এটা লাইব্ৰেৰী হয়, তো লাইব্ৰেৰীত তাত ধুনীয়া ধুনীয়া অসমীয়া কিতাপ আছে, তো ধুনীয়াকৈ তাতো পঢ়ি থাকিব পাৰে। আৰু ময়ো এখন আৰাম চকী দেখিলোঁ, তাতে শুই আছোঁ। আৰু এতিয়া ফটো ক্লিক কৰিলোঁ, আৰু ফটো ক্লিক কৰিবলৈ বহুত ধুনীয়া ধুনীয়া জেগা আছে তাতে। গোটেইকেইটা ৰুম ভুলভুলীয়া টাইপৰ, ইমান ডাঙৰো নহয়, কিন্তু বহুত ধুনীয়াকৈ ৰাখিছে, পৰিপাটিকৈ ৰাখিছে। আৰু যিমানখিনি বস্তু আছে মানে চব বহুত ধুনীয়াকৈ ৱেল মেইনটেইন, আৰু সেয়াই বহুত ধুনীয়াকৈ দেখিছে, ৱেল মেইনটেইন কৰি ৰাখিছে। আৰু তাত ছিকিউৰিটিও আছে ভিতৰত। আৰু এইটো ৰুমটোতো মানে কিবা কনফাৰেঞ্চ হৈছিলে চাগে আগতে কিবাকিবি। আৰু এয়া দেখিব পাইছে অসমীয়া আমাৰ যোনবোৰ এটায়াৰ আছিলে, মানে পাটৰ হওক, কেঁচা পাট হওক, সকলো বহুত ধুনীয়াকৈ ইয়াত মানে হেং কৰি থৈ দিয়া হৈছে। ওপৰফালে পূৰা বৈদিক যন্ত্ৰবোৰৰ মিউজিয়ামটো আছে, তাতে গৈ আছোঁ মই এতিয়া। ইয়াতে দেখা পাব যোনবোৰ ইনষ্ট্ৰুমেণ্ট আমাৰ অসমীয়া কালচাৰত ইউজ কৰে, সেইবোৰ চব দিয়া আছে। তো তাৰ নামবোৰো লিখি দিয়া হৈছে, কি কয়, যোনে নাজানে তো সিহঁতে জানিবলৈ সুবিধা হ'ব। গোটেই ভিউটো ওপৰৰ পৰা এনেকুৱা দেখিবলৈ। তাতে এতিয়া বাহিৰত ইভিনিং মানে অলমষ্ট ৰাতি হওঁ হৈছে, কি ধুনীয়া লাগিছে, লাইটিংবোৰ যেতিয়া অন হৈ গৈছে। ইয়াত মানে চিলড্ৰেনৰ কাৰণেও ধুনীয়াকৈ প্লে'গ্ৰাউণ্ডবোৰ আছে, মানে ধুনীয়াকৈ খেলিব পাৰিব। আৰু ডাঙৰ মানুহো ধুনীয়াকৈ তাত বহিব পাৰে, তেনেকুৱাও ধুনীয়াকৈ ফেচিলিটি আছে। আৰু নদীখনো ছাইডতে আছে, তাত বহুত ধুনীয়া ধুনীয়া হাৱা আহি আছে।
এইটো মিউজিয়ামটো মানে সম্পূৰ্ণৰূপে তাৰ ভিউটো মই দেখাইছোঁ। ইয়াৰ ওপৰত উঠিব মন গৈছিলে কিন্তু তাত লিখা আছে কিডছ প্লে জোন, তো সেইকাৰণে মই নগ'লোঁ আৰু। কিন্তু যাবলৈতো মন আছিলে, যাব পাৰি, তেনেকুৱা কথা নাই চাগে, মানে ৰেষ্ট্ৰিকশ্যন নাই যে ডাঙৰ মানুহ উঠিব নোৱাৰিব, কাৰণ মই দেখি আছোঁ কিছুমান ডাঙৰ মানুহো উঠি আছে ওপৰত। বহুত ভাল লাগে প্লেচটোলৈ, আপোনালোকেও আহিব। ইয়াৰ এণ্ট্ৰি ফিজ 100 ৰুপিজ, আই গেছ 100 ৰুপিজ আছিলে। আৰু ইয়াত কফি শ্বপো আছে, আপোনালোকে কফি খাব পাৰে, বেকাৰ্ছবোৰো আছে, 2-3খন আছে চাগে। তো ষ্টাৰবাক্সখনো আছে ইয়াতে, কফি খালে খাব পাৰে। ৱাও, কি ধুনীয়া লাগিছে। আৰু বিশেষকৈ প্লেচটো ব্ৰহ্মপুত্ৰ ৰিভাৰৰ কাষতে আছে কাৰণে বহুত বেছি শান্ত এটা পৰিৱেশ। আৰু তাত আপুনি যদি মানে গোটেই দিনটো স্পেণ্ড কৰিম বুলি ভাবিলেও মানে বেয়া নালাগিব যদি ৱেডাৰটো ভাল থাকে। আৰু ইভিনিং টাইমততো ৱেডাৰটো ভালেই থাকে, কাৰণ তাতে বহুত গছ-গছনি আছে, গ্ৰীনাৰী বহুত আছে, আৰু নদীখন চায়েই গোটেই মানে ইভিনিংটো পাৰ কৰাব পাৰে। এয়া লগতে মই হাবিকো দেখাই আছোঁ, মই সুধিও আছোঁ লগতে কেনেকুৱা লাগিছে, তো ভাল লাগিছে বুলি কৈছে। এইখনে আছিলে হেৰিটেজ। আশা কৰোঁ মোৰ আজি এই ভিডিঅ'টো ভাল পাব, আৰু এই প্লেচটোলৈ আপোনালোকে যদি গুৱাহাটীত থাকে বা গুৱাহাটীলৈ আহিছে সোমাই যাব নিশ্চয়, কাৰণ এইটো বহুত ধুনীয়া এটা প্লেচ আৰু আহি বহুত ভাল পাব। চ' এইটোৱে আছিলে আজি মোৰ ভিডিঅ'টো। আশা কৰোঁ মোৰ এই ভিডিঅ'টো ভাল পাব, আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব।